হেৰস্তো মই পুৰি জগন্নাথ মন্দিৰ আহিছো গম পাইছে আৰু আজিৰ এই ভিডিঅটোত দুই এটা এনেকুৱা কথা কম এই মন্দিৰটোৰ যে বিজ্ঞানীও আজিলৈকে বুজি নাপালে যে সেই মন্দিৰটোত একচুৱেলি কিয় তেনেকুৱা হয় কিহৰ কাৰণে সেই মন্দিৰটোৰ চাহ ৰডৰ চাহ নাইয়েই মানে বলক আমি মন্দিৰত গৈ আৰম্ভ কৰোঁ ভিডিঅ'টো তাতে ভালকৈ দেখাই দি আছোঁ আৰু ইয়ালৈকেও আহি পইণ্ট পইণ্টকৈ আপোনালোকক বুজাব চেষ্টা কৰিম যে কিহৰ কাৰণে সেই মন্দিৰটো ইমান আচৰিত তো ভিডিঅ'টো ভালদৰে চাই থাকিব জয় জগন্নাথক চিন্তি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো এক নম্বৰ জেনেৰেলি অখ বিল্ডিং মঠ ইত্যাদিৰ ৰ'দ যদি বেছি ৰ'দ দিয়ে চাহটো মাটিত পৰে কিন্তু জগন্নাথ মন্দিৰৰ কোনো ছায়াই নাই কোনো ছায়ে আপুনি দেখা নাপায় ছায়েন্সে বিজ্ঞানেও এতিয়ালৈকে গম নাপালে যে কিহৰ কাৰণে ৰ'দৰ চাহটো নপৰে মানে তলত কেতিয়াও আপুনি চাহ দেখা নাপায় চাহটো ক'ত নোহোৱা হৈ যায় কোনেও নাজানে আৰু দ্বিতীয় মিষ্ট্ৰিটো হৈছে জগন্নাথ মন্দিৰৰ ওপৰেৰে আপুনি কেতিয়াও চৰাই উৰা দেখা নাপাব মানে কাষেৰে উৰি থাকিব কিন্তু ওপৰত নপৰে চৰাই আৰু সেইকাৰণেও চাগে প্লেইনো উৰা বন্ধ কৰি দিছে জগন্নাথৰ ওপৰেৰে চাগে শ্ৰীকৃষ্ণৰ আঠ নম্বৰ ৰূপ জগন্নাথৰ কিবা মায়া লীলা এইটো আৰু বহুত এনেকুৱা আচৰিত ঘটনা আছে চাওক আপোনালোকে চাগে জানেই যে জগন্নাথৰ ওপৰত যিখন পতাকা থাকে সেই পতাকাখন প্ৰতিদিনে চেঞ্জ কৰা হয় সন্ধিয়া পাঁচটামান বজাত চেঞ্জ কৰে হা আৰু যোনে চেঞ্জ কৰে সেই মানুহজনে জগন্নাথ মন্দিৰটোৰ ওপৰলৈকে এনেকুৱা ষ্টাইলত যায় কোনো জাখালা নাই কোনো ৰছী নাই বগাই বগাই বান্দৰৰ দৰে যায় আৰু সেইখন চেঞ্জ কৰি পুনৰ উল্টাকৈ নামি আহে হা আৰু ওপৰৰ যিখন পতাকা আছে সেই পতাকাখনো বতাহ যিফালে বলি আছে সেইফালে নবলে বতাহৰ বিপৰীত দিশে বলি থাকে আৰু যদি কিবা কাৰণত একদিন সেই পতাকাখন চেঞ্জ কৰা নহয় ওপৰৰ 18 বছৰৰ কাৰণে মন্দিৰ বন্ধ হৈ যাব বুলি কোৱা হয় তো এতিয়া কেনেকৈ সেই মানুহজনে যায় পতাকাখন চেঞ্জ কৰিব চাওক মই ৰেকৰ্ড কৰিছিলোঁ মই আছিলোঁ মানে সন্ধিয়া 5টা বজালৈকে ৰাতি তো মই অলপ মন্দিৰৰ পৰা দূৰত আছিলোঁ হঠাৎ ৰাইজৰ মানে চিঞৰ শুনি পালোঁ আৰু দেখিলোঁ যে মন্দিৰটোৰ ওপৰলৈকে এজন মানুহ গৈ আছে তাকো ৰছী টচী নোহোৱাকৈ এনেকৈ বগাই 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 সদায় যায় মানে বেলেগ বেলেগ মানুহ যায় চাগে আৰু এজন যায় আৰু এজন যায় এনেকুৱাকৈ তাৰপিছত এই মানুহজনে ওপৰত যাব একদম ওপৰত যাব গৈ পিনে ফ্লেগখন চেঞ্জ কৰি পুনৰ গুচি আহিব ৱাও সেই দৃশ্যটো মই লাইফত নাপাহৰোঁ কেনেকৈ বগাই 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 গৈছে একদম ওপৰ গৈয়ে পালে আৰু চেঞ্জ কৰি উল্টাকৈ নামি আহে মানে পাল্টাকৈ নহয় উল্টাকৈ নামি আহে চেঞ্জ কৰি নামিব লৈছে চাওক কোনো ৰছী নাই একো নাই তাৰ বিল্ডিঙৰ ওপৰত এনেকৈ উল্টাকৈ নামি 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 আহি আছে তাত যি খাপ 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 আছে খাপ খাপত এনেকৈ নামি নামি আহি আছে আপুনি এই পৃথিৱীৰ যিমান মঠ মন্দিৰ দেখিব তাৰ ভিতৰৰ মূৰ্তিবিলাক হয়তো মাটিৰ হ'ব কিছুমান শিলৰ হ'ব কিন্তু জগন্নাথ মন্দিৰৰ ভিতৰত যি তিনিটা মূৰ্তি আছে জগন্নাথ তেওঁৰ ভাই বলভদ্ৰ আৰু ভনীয়েক সুভদ্ৰা আৰু আৰু এটা আছে অশোক চক্ৰ এইখিনি কাঠৰ হয় কাঠৰ মানে নিম গছৰ কাঠৰ আৰু এই কাঠ 12 বছৰৰ মূৰে মূৰে চেঞ্জ কৰা হয় মানে 12 বছৰৰ মূৰে মূৰে এই মূৰ্তিটো চেঞ্জ কৰা হয় আৰু চেঞ্জ কৰা টাইমত সেই মূৰ্তিটোৰ ভিতৰৰ পৰা এটা পদাৰ্থ উলিয়াই আনি পিনে মানে পুৰণা মূৰ্তিটোৰ ভিতৰৰ পৰা এটা পদাৰ্থ উলিয়াই আনি পিনে নতুন মূৰ্তিটোৰ ভিতৰত দিয়া হয় যাতে নতুন মূৰ্তিটোই জীৱন্ত ৰূপ পায় আৰু সেই পদাৰ্থটোক বহুতে শ্ৰীকৃষ্ণৰ হাৰ্টটো বুলি কোৱা হয় কয় মানে যে শ্ৰীকৃষ্ণই যেতিয়া নিজৰ দেহত্যাগ কৰিছিল সকলো অংগ জ্বলি গৈছিল কিন্তু হাৰ্টটো জ্বলা নাছিল আৰু কৃষ্ণ ভগৱানৰ সেই হাৰ্টটো জগন্নাথ মন্দিৰত থকা বুলি বহুতে কয় আৰু যিটো সময়ত সেই হাৰ্টটো পুৰণা মূৰ্তিৰ পৰা নতুন মূৰ্তিলৈকে আনিব গোটেই পুৰী চহৰখনৰ লাইন নোহোৱা কৰি দিয়ে মানে কাৰেণ্টটো কাটি দিয়ে হয় ঠিকে শুনিছে পুৰা পুৰীখনৰ ইলেক্ট্ৰিচিটি মানে উৰিষ্যা গভৰ্ণমেণ্টে নোহোৱা কৰি দিয়ে পুৰা আন্ধাৰ মান্ধাৰ কলা কৰি দিয়ে আৰু যিজন পুৰোহিতে সেই গুচাব মানে নতুন মূৰ্তিত সেই হাৰ্টটো লগাব শ্ৰীকৃষ্ণৰ হাৰ্টটো সেই পদাৰ্থখিনি সেই মানুহজনৰ চকুত কাপোৰ বান্ধা থাকে আৰু এনেকৈ লগায় 12 বছৰৰ মূৰে মূৰে নতুন নিম গছৰ কাঠৰ নতুন মূৰ্তি আহে 2015ত আহিছিল আৰু নেক্সট 12 বছৰ পিছত চেঞ্জ হ'ব আৰু সেইটো বহুত ডাঙৰ এটা মেলাম হয় এতিয়া আপোনালোকে ভাবিব পুৰণি মূৰ্তি তিনিটা তেতিয়াহ'লে কি কৰে চাওক আপুনি যদি জগন্নাথ মন্দিৰত যায় তাত পাণ্ডাই আপোনাক লৈয়ে যাব সেই স্থানলৈকে বা জানে যদি নিজে যাব পাৰিব এটা স্থায়ী স্থান আছে তাত পুৰণা মূৰ্তি তিনিটা পুতি থৈ দিয়া হয় মানে জ্বলাই নিদিয়ে জ্বলোৱাটো বোলে কিবা পাপ না কি তেখেতে কৈছিল মোক তো পুৰণি মূৰ্তি তিনিটা মাটিত পুতি থয় আৰু 12 বছৰ যিহেতু মাটিৰ তলত থাকিব কাঠৰে নিমগছৰে 12 বছৰত মাটিৰ লগত মিহলি হৈ যায় সেই মূৰ্তি আৰু নেক্সট 12 বছৰ মূৰত সেই স্থানতে পুনৰ নতুন মূৰ্তি পুতিব আৰু তাৰ 12 বছৰ পিছত সেইটো নোহোৱা হৈ যাব আৰু 12 বছৰ এনেকৈ চলি আহি আছে চলি আহি আছে চলি আহি আছে চলি আহি আছে আৰু যিজন পুৰোহিতে
শ্রীকৃষ্ণৰ হাতটো পুৰণিৰ পৰা আনি নতুন মূৰ্তিত লগাব সেই সেই পুৰোহিতজনৰ হাতত পুৰা একদম গ্ল'ভছ পিন্ধোৱা হয় যাতে লাৰিব নোৱাৰে তথাপিও পুৰোহিতে কয় যে আমি এটা এনেকুৱা বস্তু লৈ যাওঁ নতুন মূৰ্তিলৈকে যিটো বস্তু বহুত বেছি পাৱাৰ আছে যিটো বস্তু মানে একদম সেইহেন চকু টকুটো কাপোৰ বান্ধা থাকে এনেকৈ পুৰোহিতে কয় মানে আৰু তাৰপিছত জগন্নাথ মন্দিৰৰ এটা চমৎকাৰী বস্তু হৈছে যি মহাপ্ৰসাদ সদায় হাজাৰ হাজাৰ ৰাইজক দিয়ে আৰু সেই মহাপ্ৰসাদ ৰন্ধা চিষ্টেমটো তাত বেলেগ হয় মানে চাগে আপোনালোকে শুনিছে যে এনেকুৱাকৈ বাচন এটাৰ ওপৰত এটা এটাৰ ওপৰত এটা এটাৰ ওপৰত এটা দিয়া হয় আৰু জুই তলত দিয়ে কিন্তু একদম ওপৰৰ বাচনটোৰ খানাটো আগতে তৈয়াৰ হৈ যায় বিজ্ঞানেও এইটো পাত্তা নাপালে আজিলৈকে যে কেনেকৈ একদম ওপৰৰ পাত্ৰটোৰ ভাতটো আগতে হয় জুইটো তলত দিয়ে কিন্তু ওপৰত কাৰণ আৰু সেই ভাত কেতিয়াও কমো নহয় কেতিয়াও বেছিও নহয় কেতিয়াবাতো মন্দিৰত মানুহ কম আহিব পাৰে কেতিয়াও বেছি আহিব পাৰে কিন্তু সেই ভাত একজেক্টলি সকলোৰে কাৰণে আঁকি যায় মানে একদম শেষত ভাত পেলনিও নাযায় ভাত মানে খানা আৰু প্ৰসাদ আৰু মানুহৰ কমো নহয় সকলো পায়ো আৰু সকলোৰে কাৰণে মানে হয়ো তো এইটো কেনেকৈ সম্ভৱ ডাঙৰ মিষ্টি মই যিকেইটা ৰহস্যৰ কথা ক'লোঁ ইয়াৰ বাহিৰেও বহুত নজনা এনেকুৱা আচৰিত ৰহস্য আছে যে জগন্নাথ যিটো মন্দিৰত শ্ৰীকৃষ্ণৰ নিজৰ হাৰ্টটো আছে আৰু বৰ্তমান চাওক মই আছোঁ সাগৰৰ পাৰত এয়া পুৰীৰ এইখন হোটেল আমাৰ সাগৰৰ পাৰত আৰু এই সাগৰৰ যিটো আৱাজ যিটো ছাউণ্ড এই ছাউণ্ডটো একজেক্টলি মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰাৰ লগে লগে কাণত নপৰা হৈ যায় বুলি কয় এ মই আহিলোঁ জগন্নাথ মন্দিৰ বহুত ভাল লাগিল আপোনালোকেও যদি কেতিয়াবা সম্ভৱ যদি জগন্নাথ আনে জগন্নাথে আহিব জগন্নাথ ভগৱানে